তো সকলোৱে জানে আজি হৈছে 8 তাৰিখ, 8 নৱেম্বৰ। তো আজি ষট পূজা, দুই তিনদিন, 7 আৰু 8 দুদিন হৈছিলে। তো আজি সকলৰ নৰাই ঘাটলৈ আহিছোঁ। ইয়াতে আমাৰ টংলাৰ যিসকল বিহাৰী সম্প্ৰদায়ৰ লোক আছে তেওঁলোকে ষট পূজা উদযাপন কৰি আছে। নৰাই ঘাটলৈ আহিছোঁ এতিয়া। এইফালে আমাৰ ৰুচি গৰম গৰম চাহ আৰু পিঠা খাই আছে। তো প্ৰথম আহি আহি ইয়াতে টেকলি মুখত দিয়া পিঠা আৰু চাহ খালোঁ, লাল চাহ। তো এতিয়া হৈ যাম। তো ননাই ঘাটত পুৰা উখল মাখল পৰিৱেশ।
তো নমাই সেইটো ঘাটৰ পৰা আহিলোঁ, দক্ষিণৰ ঘাটৰ পৰা। তো এতিয়া ইয়াতে আহিছোঁ বাৰোৱাৰী ঘাটত। তো ইয়াতে আমাৰ দুজন পাৰ্টনাৰ আছে। তো ইয়াতেও মানুহ বহুত। এই ফেক্টরি হিকনট করে পানি বেশি আছে, কিন্তু মানুহ বেশি আছে। তো সূর্য লওয়ার লগে পূজাও সমাপ্তি। তো সূর্য দেবতাক প্রণাম করে এই পূজা সমাপ্তি করে লোকে।